হজেত বৃহত ভূমি কেলেংকারি তদন্ত অব্যাহত তদন্তৰ আওতাত আহিছে প্ৰাক্তন চক্ৰবিষয়াৰ নাম জালিয়াতিৰে এটা চক্ৰয়ে ভূমি বিক্ৰী কৰাৰ অভিযোগ বৃহস্পতিবাৰে অভিযুক্ত চন্দন বৰগোহাঁইক জেৰা ছঘণ্টা জেৰা চলাই নিশা যাবলৈ দিলে থানাৰ পৰা বৰ্তমান ডিফুৰ অতিৰিক্ত আয়ুক্ত চন্দন বৰগোহাঁইৰ সাংবাদিকৰ প্ৰশ্ন এৰাই চলিলে বিষয়াগৰাকীয়ে ইতিমধ্যে কেলেংকাৰি ধৰা পৰিছে বহু দালাল হজে বৃহত ভূমি কেলেংকাৰী তদন্ত অব্যাহত তদন্তৰ আওতাত আহিছে প্ৰাক্তন চক্ৰ বিষয়াৰ নাম জালিয়াতিৰে এটা চক্ৰয়ে ভূমি বিক্ৰী কৰাৰ অভিযোগ বৃহস্পতিবাৰে অভিযুক্ত চন্দন বৰগোহাঁইক জেৰা ছঘণ্টা জেৰা চলাই নিশা যাবলৈ দিলে থানাৰ পৰা বৰ্তমান ডিফুৰ অতিৰিক্ত আয়ুক্ত চন্দন বৰগোহাঁই সাংবাদিকৰ প্ৰশ্ন এৰাই চলিলে বিষয়াগৰাকীয়ে ইতিমধ্যে কেলেংকাৰী ধৰা পৰিছে বহু দালাল কিবা কবলে নাই মই বেলেগ এটা কামত আহিছিলোঁ মই কিবা কাম আছে ৰাতিপুৱাৰ পৰা ভয় লাগিছে